এয়া গাইজ আপোনালোকে দেখিবলৈ পাইছে ভাইটি দুটা ওপৰত উঠিছে ইহঁতে এতিয়া তললৈ জঁপিয়াব দিল থাম के बैठिए 10 रुपया टिकट 10 रुपया 10 रुपया हेलो गाइज वेलकम टू माय यूट्यूब चैनल ब्लॉगिंग विथ प्रोमित तो गाइज মোৰ লগত আছে বি-বয় বিশ্ব একদম পুৰা একদম ফেমাস হয় একদম ফেসবুকত তাৰ একদম লাইক 1k 3k আহি যায় কিন্তু মোৰ ফটোতে লাইক নাই তো এটো পিছত বাৰু লাইক আহা না কিন্তু আমি গৈ আছিলো পুৰা পানী নথকা ব্ৰহ্মপুত্ৰ চাবলৈ গৈ আছো কিন্তু কি ক'লে কি বল আমি ইয়াতে এটা মন্দিৰ আছে একদম ঐতিহাসিক মন্দিৰ তো এই মন্দিৰটো চাই আহোঁ তো ঠিক আছে লগতে আমিও মন্দিৰটো চাই আহোঁ আৰু আপোনালোককো লৈ যাওঁ লগতে আমিও চাই আহোঁ মানে আপোনালোকেও চাই আহা তো আমি গৈ আছোঁ বলক চাওঁ তাত কি কি আমি দেখা পাওঁ তো থাকক বেৰি হ'ল আমাৰ লগত বলক লেটছ গো You ask me how we got here, 'cause you don't know how. You say we're taking on water, yeah, we're sinking now. You're looking all concerned, like we're gonna drown. But we both know how to swim, no worries as we'll find out. Let's take it slow, where you go, I go too. And if you hit the bottom, I'm going down with you. Let's take it slow, who cares where we gotta be. You know you'll have a good time. গাইজ এইটো এটা চাওক এইটো এটা পাথৰ একদম কেনেকা আপোনালোকৰ কেনেকা আকৃতি লাগিছে মোকতো একদম হেৰি নিচিনা লাগিছে হনুমানৰ গদা নিচিনা লাগিছে পুৰা আকৃতিটো আৰু ইয়াতে বহুত বহুত আছে আৰু দেখাই আছোঁ আপোনাক I know I'm not easy, I drag you out your mind. And there are days I hate you, but baby, you're still mine. And then we have the best times, no matter what we do. এইটো এটা বেলেগ আকাৰ গোটেইখিনি বেলেগ বেলেগ আকাৰত মানে বহুত মানে পাথৰে বহুত আছে ইয়াত আৰু আগলৈ যদি আপোনালোকে মন কৰে আগলৈ দেখিব পাব বহুতখিনি পাথৰ এনেকৈ ইয়াতে পৰি আছে এইবিলাক ইয়াতে ওপৰৰ পৰা এটা ভিউ চাওক মই আপোনালোকক আগতে গৈছিলোঁ ইয়াতে পাথৰ কিমান পাথৰ অ' মাই গড চব পাথৰে পাথৰ ইফালেও পাথৰ 3-4 পাক ঘূৰিলেও মানে পাথৰ শেষে নহ'ব চবফালে পাথৰে আছে গাড়ী 10 रुपया टिकट 10 रुपया ये मारा ओ भाईटी वही आएगा मिशन कैंसिल तो এতিয়া আমি ইয়াৰ পৰা ওলাই আছোঁ ভাইটি বাই বাই আকৌ লগ পাম ন বাই বাই টাটা দি দিয়া আৰু গাইজ এইটো হ'ল মিনি খৰাইঘাট আহি পাইছোঁ এতিয়া আমি তাৰপিছত আমি যাম পানী নথকা ব্ৰহ্মপুত্ৰ চাবলৈ অ' মিনি খৰাইঘাট অ' মাই গড এতিয়া অলপ ব্ৰেক লৈছোঁ খাবলৈ লৈছোঁ অলপ কেক চকু কেক আৰু আমাৰ বি-বয় অলপ তাৰ হাগা লাগিছে বোলে ই অলপ নদীৰ কিনাৰত গৈছে হাগিবৰ কাৰণে আমাৰ বহুত অসুবিধা হৈ আছে কাঁচা মাটি গাইজ তো চাওক এইখিনি জেগা আগতে গোটেই একদম পানী দি একদম পুৰা ভৰ্তি হৈ আছিলে গাইজ কি ভিউ ইয়াতে এটা 360 এটা চাই লওক ভিউ এটা You don't know how. You say we're taking on water. ফটো সেলফি আপোনালোকে একদম DSLR একদম লাগিলে নোকিয়া একদম আগৰ দিনৰ 1200 মডেল মোবাইল লৈ ইয়াত ফটো তুলক কি একদম মানে ফটোৰ কি ভিউ আহিব গাইজ ও মাই গড পিছফালে আছে পাহাৰ একদম মই আহি থাকোঁতে পাইছোঁ দুজনমান দাদাক লগ পাইছোঁ তো মানে দাদা এইখিনি জেগাত মানে বাৰিষা কালত পানী কেনেকৈ হয় এইখিনি জেগাত এনেতো বাৰিষা কালত চব পানী হৈ যায় বহুত প্ৰব্লেম হয় এতিয়া অলপ ওলাইছে এতিয়া মানুহৰ বেছি প্ৰব্লেম নাই বাৰিষাত বহুত প্ৰব্লেম হয় যেতিয়া মানে বাৰিষা কালত আপুনি আমি যে ইয়াত থিয় হৈ আছোঁ এইখিনি তাত বাৰিষা টাইমত আমি থিয় হ'ব পাৰিমনে বহুত পানী বহুত বেছি হয় তেতিয়াতো পুৰা অসম্ভৱ ন এইখিনি গোটেই একদম পুৰা এই ৰাস্তালৈকে পুৰা পানী হৈ থাকে
হয় এইটো এতিয়া মানে কেইমাহলৈকে এনেকৈ শুকান থাকিব এইখিনি জেগা প্ৰায় এতিয়া 6 মাহলৈকে শুকান থাকিব 3 মাহ পানীয়ে থাকে হয় হয় আচ্ছা আচ্ছা থেংক ইউ বহুত ভাল লাগিল আপোনালোক তো গাইজ এয়া একদম পুৰা আমাৰ বিশ্ব পুৰা ৰেডি তাৰ সৌৰৰ ঘৰত যাব মানে এইটো নাও লৈ কিনে সৌৰৰ ঘৰটো ক'ত আছিলে And we have the best times, no matter what we do. তো গাইজ এয়া বৰ্তমান আছোঁ একদম নাৱত একদম উঠি গৈছোঁ এয়া বহি লৈছোঁ নাৱত এতিয়া গৈ আছোঁ শদিয়াৰ পৰা ঘূৰি লৈ তো চাব পাৰে ভয় লাগিছে নাও চলি গ'লে এতিয়া নাই চলি গ'লে একো নহয় বাৰু এইটো একদম সৰু এইটো পানীৰ এৰিয়া এইটো ডাঙৰ এৰিয়া নহয় একেবাৰে সৰু এৰিয়া ইয়াতে পানী নাই বাৰু এনে নাওটো ৰখা আছে আমি এনে জাষ্ট বহি কিনে চালোঁ কেনেকৈ লাগি আছে তো এনে নাৱত মই আগে পিছে উঠা নাই এইটো মোৰ ফাৰ্ষ্ট অভিজ্ঞতা এইটো নাৱত উঠা সেই গাইজ তো মই আহি পাইছোঁ ঢেকীয়াজুলি তো আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ আৰু যদি গাইজ মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তো এটা লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু প্লিজ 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 ব্লগিং উইথ প্ৰমিত চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰি দিব আৰু কৰি দিব আৰু কমেণ্ট কৰি দিব আৰু ঘণ্টা ঠিক আছে গাইজ বাই বাই জয় আই অসম